এগৰাকী মহিলা এইদৰে শোভাযাত্ৰাত হুই গৈছে তেজিমলা শাস্তি দি থকা হৈছে দুলেজান মহাবিদ্যালয়ৰ 48তম বাৰ্ষিক প্ৰতিভা তেলকৰ যি সপ্তাহ বাৰে বহনীয়া শোভাযাত্ৰা উলিওৱা হৈছে সকলো ইয়ালৈ আহিছে তোমালোকৰ ৰেলীটো কলৈকে যাব আমাৰ ৰেলীটো এতিয়া পিপল টল হৈ গ'ল দাদা পিপল টল হৈ পিনে আমাৰ কি কয় পাঞ্জাৱ নেশ্যনেল বেংকৰ যোনটো ব্লক টাৱাৰটো আছে সিফালৰ পৰা ঘূৰি পিনে আকৌ আমাৰ কি কয় গেছ কোম্পানী গেটখন হৈ পিনে আমাৰ দুলেজান মহাবিদ্যালয় ধন্যবাদ কেনেকুৱা লাগিছে ভাল লাগিছে ধন্যবাদ ঠিকে আছে নে সমাজতত্ব বিভাগ আৰু ইয়া ভাগত আসন লৈ অহা হৈছে আৰু এইফালে পলু পালন পলু পাইছা নাই পাইছা নে আছে ধুনীয়াকে পলু পাকঘৰ দেখুওৱা হৈছে পাকঘৰ অকণমান দেখুওৱা হৈছে বস্তু জুইত পৰিলে এডালে ধৰি আনিব পাৰিব এইটো হৈছে আমাৰ অতিকৈ প্ৰয়োজনীয় জোহালৰ পৌচুঙাটো আৰু এইটো হৈছে ককাৰ আটাইতকৈ মৰমৰ খাতিটো যেতিয়া পানী খোৱা হয় এইটো হৈছে আমাৰ এটা কুণ্ডনা আৰু এইটো হৈছে আটাইতকৈ ঘৰটো পোহৰে ৰাখিব পৰা এটা চাকি ধুনীয়া আৰু ভাল লাগিছে প্ৰচেষ্টাক মই শলাগ লৈছো ধন্যবাদ এয়া খেৰ সূতা এয়া বাহনী এয়া ডলা সকলো আছে ন সকলোখিনি আছে এয়া তামোল পাণ তামোল পাণ পলু আছে আৰু ইয়াত ভঁৰাল প্ৰদৰ্শন কৰা হৈছে আৰু ভঁৰালত যিখিনি বস্তু লাগে গোবৰ সকলো বস্তু ইয়াত প্ৰদৰ্শন কৰা হৈছে কি উপস্থাপন কৰিছা তাঁতশাল তুমি বব জানা নাই জানা ঠিক আছে ইয়াত তাঁতশাল উপস্থাপন কৰা হৈছে আৰু অসমৰ স্বাভিমান গামোচা কাপোৰ খেতি পথাৰ ন গোৱা আৰু সুন্দৰভাৱে কাতি বিহু উপস্থাপন কৰা হৈছে কেনেকুৱা কাতি বিহু ভাল লাগিছে ধন্যবাদ আৰু মাঘ বিহু মাঘ বিহু মাঘ বিহু কেনেকুৱা ভাল কেনেকুৱা বৰ ধুনীয়াকৈ আৰু তুমি দৈতে লৈ আছা আৰু ধন্যবাদ আৰু এখন একদম পুৰা ৰেডি বঢ়িয়া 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 মাছ মাৰিবৰ কাৰণে এয়া মাছ মাৰিলে এটা সুন্দৰ উপস্থাপন আৰু বিয়া
কইনা কোর কইনা ইয়ার দুলিয়াজন দুলিয়াজন দড়া দড়া দিবগড় দিবগড় ন ঠিক আছে কইনা ঠিক আছে মন তো ভালাইছে নেকি ঠিক আছে তোমার বিয়া দড়া চিনি পনে ল পয়সা ঠিক আছে আর বিয়ার উপস্থাপন বিয়া লগত আইছা বিয়া নামটা গাই দিয়া কিবা দা কোয়া পাহৰি গৈছা হ'ব দিয়া আৰু ৰেডিঅ ৰেডিঅ লৈ হাজু হৈছে ৰেডিঅ যেতিয়া আমাৰ নাই আজি কালি ন ৰেডিঅ এছ স্যার ইনিয়া কৈ ৰেডিঅ লৈ হাজু আৰু এই সাংস্কৃতিক শোভাযাত্রা বাহি কৰা হৈছে কেনে কো আইদো ভাল ভালে আছে ঠিক আছে সকলো হাজু হৈছে সম্পাবতী আহি আছে ঠিক আছে আৰু এগৰাকী মহিলা এইদৰে শোভাযাত্রাত হুই গৈছে আৰু অকমান জানিব বিচাৰিম কি উপস্থাপন কৰিছে আপোনালোকে এই লাগিৰ জিয়ে এলাগিৰ জিয়ে ক গজগৰে বিয়া পতাৰ পিছত যেতিয়া হুনেৰে ভৰি পৰা ৰুমত পাইছিল তেতিয়া লাগিৰ জিয়েককো তেওঁ লোভৰ মুহতে এটা অজগৰলৈ বিয়া দিছে আৰু এইটো উপস্থাপন কৰা হৈছে আৰু ইয়াত সাপ দেখুওৱা হৈছে এয়া সৰ্প দেখুওৱা হৈছে আৰু বৰ্তমান এটা সুন্দৰ পৰিৱেশ আৰু বাইদেউ কওঁ এই মুহূৰ্তত বৰ ধুনীয়াকৈ উপস্থাপন কৰিছে আপোনালোকে বৰ ধন্যবাদ অস্কাৰ ধন্যবাদ থাকিলে আমাৰ ল'ৰা ছোৱালীখিনি যথেষ্ট কষ্ট কৰিছে কি হয় চাওঁ এতিয়া ধন্যবাদ তেজিমলা শাস্তি দি থকা হৈছে তেজিমলা উপস্থাপন কৰা হৈছে আৰু ইয়াৰ লাও লাও দেখুওৱা হৈছে কি হৈছে আপুনি মই মগনীয়া হৈছোঁ মগনীয়া মই এতিয়া আই ঘৰত যাম আৰু গৈ পিনে তাত লাও এটা খুজিমগে ধন্যবাদ আৰু জোৰা টেঙা লুপ্ত পাই বস্তু কা জোৰা টেঙা ইয়াত উপস্থাপন কৰা হৈছে বৰ কাছ আৰু এইফালে শুকান মাছ আৰু সুন্দৰভাৱে উপস্থাপন কৰা হৈছে বাণিজ্য বিভাগ কি উপস্থাপন কৰা হৈছে আমাৰ অসমৰ জয়মতীৰ প্ৰথম প্ৰথমীয়া বুলছবি জয়মতীৰ দৃশ্যখন চলি থকা হৈছে ধন্যবাদ আৰু এই জয়মতী কি উপস্থাপন কৰিছে মই ঘৰ বনিছোঁ ঘৰ আৰু কেমেৰা ফটো মাৰিছানে আৰু মাটিৰে যি সামগ্ৰী তেওঁলোকে তৈয়াৰ কৰি আছে কি বনাই আছা পলহ পলহ আৰু এইফালে বেৰ
ঘরমুচিছা কি কি দিছা কবছতে মাটি দিছো গোবর দিছো খের দিছো ইয়াত ধন্যবাদ নিজৰ বাৰী ফুলৰ Dunia kayak tumi kiri bisa korai loh. Mana bat? Ayo kapur lagi. Ayo kapur bikin buah higol. Kena kan bisa kapur? Patung mekela. Dam kena ke? Ayo patung mek, ayo mugar mekela. Ayo punya mugar mekela, akan mugar mekela. Ayo punya zuriya, ayo akhmor gamusa, ayo patung mekela biar berbahar kori bapak. Bikin hujan? Bikin hujan? 1000 pundar 1000 per start hujan. Bikin hujan? Rekod asa hujan. Maghar bihu ahil, wa mezi joyo jalil moina, mezi joyo jalil. O khami ar man pran, roghe roghe bhoril moina, roghe roghe Aru, bhela ghar upostapan kora hoise. Aru, ya. Ya rakhan bibhag joy ayakob joy ayakob joy ayakob Kau, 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 mau main kalau nak Aisa nai mas. Puti mas. Puti mas. Oh, boria. Oh, hobo hobo dia. Eh, koi na koi ya sih. Dora kok, dora itu tuh tuloni biar niki. Tuloni biar. Oke, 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 oke. Oh, my God.
Hai, tumi ki hoisa? Rabon. Rabon? Baap re. Aru phale? Oi. Tumi? Hanuman. Hanuman. Boriya. Narote git ta kwa? Ki bara kwa? Narai, narai. Oh, jam jam deh jam. Nisa nisa nisa. Kilo kasa kamu salah kasih nih normal. Koina? Korobi Gogoi. Bhag prem biba naki? Tuloki tole migopu sore dunia koi telo ke kati bihu postapon kori se puja koi thoka hoise are phale dhan dua ji poribe keno wa tenga kati bole isile ko mas paisa nai oh laisa hai Korea. Hai,
famous aha jibonor eta pak ghor duniya Kilo kaisa? Thank you.
Hai,